নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে কাচকলৰ দুটা টেষ্টি ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে এই ৰেচিপি দুটা চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত সদায় নিচিনাকৈ লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে, সাবস্ক্ৰাইব কৰা নাই তেওঁলোকে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি থবলৈ একেবাৰেই নাপাহৰিব। তেন্তে আহকচোন ৰেচিপি দুটাৰ মাজলৈ যাওঁ। দুটা কাচকল টুকুৰা টুকুৰকৈ কাটি নিমখ দি অলপমান সিজাই ল'ব আৰু এতিয়া সিজাই লোৱা কাচকলটোৰ পৰা বাকলিখিনি আঁতৰাই ল'ব। এই বাকলিখিনি পেলাই নিদিওঁ, ইয়াৰে এটা ধুনীয়া ৰেচিপি বনাম। বাকলিখিনি আঁতৰাই লোৱা হৈছে। এতিয়া কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেলখিনি গৰম হ'লে সিজাই লোৱা কাচকলখিনি ভাজি ল'ব লাগিব। প্ৰথমতে সোৱাদ অনুসৰি অলপমান নিমখ আৰু হালধি গুড়ি দি দিব। লৰাই 1 মিনিটমান সময় ভাজিব লাগিব। পিঁয়াজ, আদা, নহৰু ব্যৱহাৰ কৰা হোৱা নাই, সম্পূৰ্ণ নিৰামিষ ৰেচিপি এইটো। 1 মিনিটমান ভজাৰ পিছত তাত গৰম পানী দি দিব লাগিব। পানীখিনি দি ভালকৈ মিহলাই ল'ব। এতিয়া ধনিয়া গুড়ি আধা চামুচ, জিৰা গুড়ি আধা চামুচ আৰু ৰঙৰ বাবে কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু গৰম মছলা গুড়িখিনি দি দিব লাগিব। তাৰপিছত ভালকৈ মিহলাই ল'ব। আৰু বিশেষ একো কৰিবলগীয়া নাই। এতিয়া ভালকৈ 2 পৰা 3 মিনিটমান উতলাব লাগিব। গেছৰ জুই হাই ফ্লেমত ৰাখিব আৰু 2 পৰা 3 মিনিট ভালকৈ উতলাব লাগিব। দুই 3 মিনিট উতলাৰ পিছত গেছৰ জুই নুমুৱাই দিব আৰু এয়া আপোনাৰ টেষ্টি কাচকলৰ চব্জি ৰেডি হৈ গ'ল। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু ঘৰত বনাবলৈ নিশ্চয় চেষ্টা কৰিব। এতিয়া আহক 2 নম্বৰ ৰেচিপিটোলৈ। কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত ডাঙৰ চামুচেৰে এচামুচ সৰিয়হৰ তেল দি দিব আৰু তাৰপিছত তাত ক'লা সৰিয়হ আধা চামুচ আৰু কাচকলৰ বাকলিখিনি দি দিব। সোৱাদ অনুসৰি নিমখ আৰু হালধি গুড়ি দি কাচকলৰ বাকলিখিনি 2 পৰা 3 মিনিটমান সময় ভাজিব লাগিব। এতিয়া তাত কেঁচা জলকীয়া এটা দি দিব। আপোনালোকে জ্বলাটো যদি বেছি খাই ভাল পায় তেতিয়াহ'লে বেছিকৈ ব্যৱহাৰ কৰিব। কেঁচা জলকীয়াটো দিয়াৰ পিছতো 1 মিনিটমান সময় ভাজি গেছৰ জুই নুমুৱাই দিব আৰু এই মিশ্ৰণখিনি মিক্সিৰ জাৰ এটাত দি দিব লাগিব। আৰু দুচকল কেঁচা আম দি দিব আৰু অলপমান চেনি দিব। তাৰপিছত ঢাকনিখন লগাই ভালকৈ পেষ্টটো বনাই ল'ব। এয়া কাচকলৰ বাকলিৰ টেষ্টি চাটনি ৰেডি হৈ গ'ল। মোৰ এই ৰেচিপি দুটা চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে, এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি থ'বলৈ একেবাৰেই নাপাহৰিব। পুনৰ উপস্থিত হ'ম আন এটি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ, ধন্যবাদ।